সন্দেহজনক নাগৰিকৰ বিৰুদ্ধে কঠোৰ চৰকাৰ। অবৈধ নাগৰিকৰ বাসগৃহত চলিল প্ৰশাসনৰ বুলডোজাৰ। সোণাপুৰৰ কচুতলীত প্ৰশাসনৰ উচ্ছেদ অভিযান। দ্বিতীয় দিনাও কচুতলীত চলিল প্ৰশাসনৰ উচ্ছেদ অভিযান। অভিযানৰ সময়ত এনেদৰে ভাঙি পেলোৱা হ'ল অবৈধভাৱে ট্ৰাইবেল বেল্টৰ ভূমি বেদখল কৰি ঘৰ নিৰ্মাণ কৰা সন্দেহজনক নাগৰিকৰ বাসগৃহ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই সন্দেহজনক অনুপ্ৰৱেশকাৰীৰ বিৰুদ্ধে কঠোৰ কামৰূপ মহানগৰ জিলা প্ৰশাসন। বৃহস্পতিবাৰৰ পাছত শুকুৰবাৰৰ দিনটোতো আৰক্ষী প্ৰশাসনৰ বৃহৎ দলে উচ্ছেদ অভিযান চলালে সোণাপুৰৰ কচুতলীত। অভিযানত ভাঙি পেলোৱা হ'ল অবৈধভাৱে নিৰ্মাণ কৰা কেইবাটাও বাসগৃহ। দণ্ডাধীশ আৰু উচ্চপদস্থ বিষয়াৰ নেতৃত্বত চলিল এই উচ্ছেদ অভিযান। ইয়াত কচুতলী, সোণাপুৰ পথাৰ, ডুমুৰীয়া পথাৰ, তেনেকুৱা বহুকেইটা এৰিয়াত বিশেষ সন্দেহযুক্ত নাগৰিকৰ ইয়াত বেদখল হৈ আছে। আজি যি তিনি চাৰি ঘৰ মেইন এন কাল্পিতসকলৰ ঘৰ ভাঙিছে, ঠিক তেনেকৈ বাকী যিসকল লোক আছে তেখেতসকলৰ বাসগৃহসমূহ ইয়াত কি কয় উচ্ছেদ কৰিব লাগে বুলি মই প্ৰশাসনক আহ্বান জনাইছোঁ। ইয়াত একচুৱেলি ক'বলৈ গ'লে কোনোবা বিশেষ ব্যক্তি থাকিব লাগে যাৰ ফলস্বৰূপে নদীৰ পথ, তেখেতসকলে হাইৱে ইউজ নকৰে, নদীৰ পথেৰে আহে। উল্লেখ্য যে দীৰ্ঘদিনৰে পৰা একাংশ সন্দেহজনক লোকে কলং নৈৰে নাৱেৰে আহি কচুতলীৰ বৰবিলাত ভূমি বেদখল কৰি অবৈধভাৱে ঘৰ নিৰ্মাণ কৰিছিল। একাংশ সন্দেহজনক নাগৰিকৰ বসতিস্থললৈ পৰ্যবেক্ষিত হৈছিল বৃহত্তৰ অঞ্চলটো। বিগত বুধবাৰে নিশা একাংশ সন্দেহজনক নাগৰিকে গৃহসজ্জাৰ সামগ্ৰীলৈ অঞ্চলটোত প্ৰৱেশ কৰাৰ সময়তে স্থানীয় ৰাইজে আটক কৰাক লৈ সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি। আটাইতকৈ ৰহস্যজনক কথাটো হ'ল যে সন্দেহজনক নাগৰিকে চৰকাৰী ভূমিত অবৈধভাৱে লাভ কৰিছিল চৰকাৰী গৃহ আৰু বিদ্যুৎ সংযোগো। সন্দেহজনক নাগৰিকে কোন চক্ৰৰ জৰিয়তে চৰকাৰী গৃহ লাভ কৰিলে তাৰো তদন্তৰ নিৰ্দেশ স্থানীয় ৰাইজৰ। যোৰাবাটৰ পৰা মৌচম বৈশ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।